ছাত্রছাত্রীসকল হায়ার সেকেন্ডারি সেকেন্ড ইয়ারৰ পলিটিকেল সায়েন্সৰ যি প্ৰথম পাঠ অৰ্থাৎ শীতল যুদ্ধ, সেই পাঠটোৰ আৰু এটা গুৰুত্বপূৰ্ণ বিষয় লৈ আহিছোঁ, পইণ্ট এটা লৈ আহিছোঁ আজি মই ৰবিউল ইছলাম ছালিম। আশা কৰিছোঁ তোমালোকে শীতল যুদ্ধ সম্পৰ্কে কিছু তোমালোকৰ আইডিয়া হৈ গৈছে। আজি আমি আলোচনা কৰিম দুটা শক্তি শিবিৰৰ উত্থান, এই পইণ্টটো ঠিক আছে, ইমাৰ্জেঞ্চ অফ টু পাৱাৰ ব্লকছ। তোমালোকেতো জানাই যে শীতল যুদ্ধ কাৰ কাৰ মাজত হৈছিল, আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু ছোভিয়েট ইউনিয়নৰ মাজত, হয়নে? আচ্ছা, তো এই দুটা মাত্ৰ দুটাৰ মাজতে শীতল যুদ্ধ সীমাবদ্ধ হৈ থকা নাছিল। কি কৰিছিল আমেৰিকা যুক্তৰাষ্ট্ৰই? ভাবিছিল যে মোৰ পক্ষত অধিক অধিক ৰাষ্ট্ৰ আহক, মোৰ টীমত আহক। আকৌ ছোভিয়েট ইউনিয়নেও ভাবিছিল যে মোৰ টীমত বেছিকৈ ৰাষ্ট্ৰ আহক, বিশ্বৰ বেছিভাগ ৰাষ্ট্ৰই যদি মোৰ লগত আহে তেতিয়াহ'লে মই শক্তিশালী হ'ম। এইধৰণে আমেৰিকায়ো ভাবিছিল, ছোভিয়েট ইউনিয়নেও ভাবিছিল। এইদৰে ভাবোঁতে কি হ'ল, বিশ্বৰ বহুতো ৰাষ্ট্ৰই কিছুৱে আমেৰিকাৰ পক্ষত গ'ল আৰু কিছুৱে ছোভিয়েট ইউনিয়নৰ পক্ষত গ'ল। তাৰমানে বিশ্বৰ বেছিভাগ ৰাষ্ট্ৰই হয় আমেৰিকাৰ পক্ষত গৈছে নাইবা ছোভিয়েট ইউনিয়নৰ পক্ষত গৈছে। তো এই যে গৈছে, ভাগ ভাগ হৈ গৈছে পক্ষ ৰাষ্ট্ৰবিলাক, কিয় গৈছে জানা? কাৰণ আমেৰিকা আছিলে শক্তিশালী ৰাষ্ট্ৰ, আনহাতে ছোভিয়েট ইউনিয়ন শক্তিশালী ৰাষ্ট্ৰ। এই যে ৰাষ্ট্ৰ অন্যান্য ৰাষ্ট্ৰবিলাকে টীমত গৈছিলে আমেৰিকাৰ টীমত নাইবা ছোভিয়েট ইউনিয়নৰ, তাৰে দুটা মূল কাৰণ আছিল জানা। এক নম্বৰ হৈছে এই ডাঙৰ ৰাষ্ট্ৰবিলাকে আমেৰিকা নাইবা ছোভিয়েট ইউনিয়নে বৃহৎ শক্তিবোৰে কি ভাগ কৰি কৈছিল যে তোমালোকে মোৰ লগত আহা, আমাৰ তেতিয়া তোমাক আমি আৰ্থিকভাৱে সহায় কৰিম, অস্ত্ৰ শস্ত্ৰ দি সহায় কৰিম, বিভিন্ন প্ৰকাৰে সহায় কৰাৰ কথা কৈছিলে। আৰু এটা গুৰুত্বপূৰ্ণ কাৰণ আছিলে যে সৰু ৰাষ্ট্ৰবিলাকক যি মানে প্ৰটেকশ্যন দিয়াৰ কথা কৈছিলে, যে তোমালোকৰ শত্ৰু ৰাষ্ট্ৰই যদি তোমালোকক ক্ষতি কৰে না, তেতিয়া আমি প্ৰটেকশ্যন দিম, আমাৰ শক্তি আছে নহয় বেছি। আচ্ছা, এইধৰণে কোৱাৰ ফলত কি হৈছিলে, বহুতো ৰাষ্ট্ৰই হয় আমেৰিকাৰ পক্ষত গৈছিলে নাইবা ছোভিয়েট ইউনিয়নৰ পক্ষত গৈছিলে। আৰু এই যে দুটা পক্ষত গৈছিলে, শক্তিগোষ্ঠীৰ পক্ষত গৈছিলে, হয় আমেৰিকা শক্তিগোষ্ঠীৰ পক্ষত গৈছিলে নাইবা ছোভিয়েট ইউনিয়ন নেতৃত্বাধীন শক্তিগোষ্ঠীৰ পক্ষত গৈছিলে, তো এইটো আৰম্ভ হৈছিল প্ৰথমতেই ইউৰোপ মহাদেশৰ পৰা। তোমালোকেতো জানাই যে আমেৰিকা হৈছে পশ্চিম ফালৰ ৰাষ্ট্ৰ, হয়নে? আমেৰিকা পশ্চিম ফালৰ আৰু ছোভিয়েট ইউনিয়ন হৈছে পূব ফালৰ, হয়নে? আচ্ছা, তো মাজতে আছে ইউৰোপ মহাদেশ, যদিও আটলাণ্টিক মহাসাগৰ আছে তথাপি আমি কৈছোঁ মাজতে আছে ইউৰোপ মহাদেশ। তো এই ইউৰোপ মহাদেশতেই প্ৰথম বিভাজন আৰম্ভ হৈছিলে। ইউৰোপ মহাদেশত কি হৈছিলে, পূব ফালৰ ৰাষ্ট্ৰবিলাক বেছিভাগ ৰাষ্ট্ৰই ছোভিয়েট ইউনিয়নৰ পক্ষত গৈছিলে, হা? পূব ফালৰ বেছিভাগ ৰাষ্ট্ৰই ছোভিয়েট ইউনিয়নৰ পক্ষত গৈছিলে। তোমালোকে স্ক্ৰীণত চাব পাৰিবা যে কি হৈছিলে ইউৰোপ মহাদেশ, ইউৰোপ মহাদেশৰ পূব ফালৰ বেছিভাগ ৰাষ্ট্ৰই ছোভিয়েট ইউনিয়নৰ পক্ষত গৈছে আৰু পশ্চিম ফালৰ বেছিভাগ ৰাষ্ট্ৰই আমেৰিকাৰ পক্ষত গৈছে। ধৰিব পাৰিছা যে শীতল যুদ্ধৰ কালত এই দুটা শক্তিগোষ্ঠী আৱিৰ্ভাৱ হৈছিল, এটা হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰৰ নেতৃত্বত শক্তিগোষ্ঠী আৰু এটা হৈছে ছোভিয়েট ইউনিয়নৰ নেতৃত্বত শক্তিগোষ্ঠী। তো পূব ফালৰ ৰাষ্ট্ৰবিলাকে ভাবিছিলে, ইউৰোপ মহাদেশৰ পূব ফালৰ ৰাষ্ট্ৰবিলাকে ভাবিছিলে যে আমি ছোভিয়েট ইউনিয়নৰ লগত থাকিব লাগিব, তেতিয়াহ'লে আমি প্ৰটেকশ্যন পাম, সুৰক্ষিত হৈ থাকিম। আৰু পশ্চিম ফালৰ যিবিলাক আছিলে ইউৰোপ মহাদেশৰ পশ্চিম অংশৰ ৰাষ্ট্ৰবিলাকে, তেওঁলোকে কি কৰিছিলে আমেৰিকা যুক্তৰাষ্ট্ৰৰ লগত গৈছিল। এইদৰে ইউৰোপ মহাদেশটো প্ৰায় দুটা ভাগত বিভক্ত হৈ পৰিছিল। তো এই যে পূব ফালৰ ৰাষ্ট্ৰবিলাক আছিলে, ইউৰোপ মহাদেশৰ পূব ফালৰ ৰাষ্ট্ৰবিলাক ছোভিয়েট ইউনিয়নৰ পক্ষত গৈছিল আৰু পশ্চিম ফালৰ আমেৰিকাৰ পক্ষত গৈছিল। এই দুটা পক্ষ হৈছিলে যে এইটোক পশ্চিম ফালৰ ৰাষ্ট্ৰবিলাকক এই যে পক্ষত গৈছিল আমেৰিকাৰ পক্ষত গৈছিল, এই পক্ষটোক কোৱা হৈছিলে পাশ্চাত্য শক্তিগোষ্ঠী, আৰু পূবফালে থকা যি ছোভিয়েট ইউনিয়ন আৰু অন্যান্য যিবিলাক ৰাষ্ট্ৰ আছিলে সেইবিলাকক কোৱা হৈছিলে প্ৰাচ্য শক্তিগোষ্ঠী অৰ্থাৎ পূবৰ শক্তিগোষ্ঠী, আৰু এটা হৈছে পশ্চিমৰ শক্তিগোষ্ঠী। তো কি ক'লোঁ যে পূবৰ শক্তিগোষ্ঠীৰ নেতৃত্বত কোন আছিল তেন্তে, ছোভিয়েট ইউনিয়ন, হয়নে? ছোভিয়েট ইউনিয়ন আছিল। আকৌ পশ্চিম ফালৰ শক্তিগোষ্ঠীৰ নেতৃত্বত কোন আছিল, আমেৰিকা যুক্তৰাষ্ট্ৰ, মনত থাকিব? তেনে আমেৰিকা যুক্তৰাষ্ট্ৰৰ নেতৃত্বত পশ্চিমীয়া শক্তিগোষ্ঠী আৰু ছোভিয়েট ইউনিয়নৰ নেতৃত্বত পাশ্চ বা পূব বা প্ৰাচ্যৰ শক্তিগোষ্ঠী, ঠিক আছে? আচ্ছা, মাত্ৰ তেওঁলোকে শক্তিগোষ্ঠী এনেই বনোৱাতে ক্ষান্ত থকা নাছিল, তেওঁলোকে কি কৰিছিলে এইটো এটা পাৰ্মানেণ্ট ষ্ট্ৰাকচাৰ দিয়াৰ চেষ্টা কৰিছিলে। আমেৰিকাই কি কৰিছিলে, এই পশ্চিম ফালৰ ৰাষ্ট্ৰবিলাকক লৈ পেলাই তেওঁলোকে এটা সংগঠন বনালে,
আৰু সেইটো কাৰ্যকৰী কৰিলে 1949 চনত। নামটো কি আছিলে? নেটো। এই যে ইউক্রেন আৰু ছোভিয়েট ইউনিয়ন ৰাছিয়া সৰি ৰাছিয়াৰ যুদ্ধৰ সময়ত তোমালোকে শুনিছা নহয় নেটো, হয়নে? নেটো NATO নৰ্থ আটলাণ্টিক ট্ৰিটি অৰ্গেনাইজেশ্যন, এইটো কাৰ্যকৰী কৰিছিল আমেৰিকা যুক্তৰাষ্ট্ৰৰ নেতৃত্বত গঠন কৰি কাৰ্যকৰী কৰিছিল 1949 চনত। অসমীয়াত ক'লে কি ক'ম? উত্তৰ আটলাণ্টিক চুক্তি সংগঠন, আৰু ইংৰাজীত ক'লে নৰ্থ আটলাণ্টিক ট্ৰিটি অৰ্গেনাইজেশ্যন। ঠিক আছে, তো এইটো আছিলে নেটো। নেটোত 12খন ৰাষ্ট্ৰই, আমেৰিকা, ইংলেণ্ড, ফ্ৰান্স, কানাডা আদি কৰি 12খন ৰাষ্ট্ৰই ষ্টিগনেচাৰ কৰিছিলে, নেটোৰ সদস্যভুক্ত হৈছিলে। নেটোত দুটা গুৰুত্বপূৰ্ণ দফা আছিলে দেই, গুৰুত্বপূৰ্ণ পইণ্ট আছিলে। এই যে আমি চিনেমাত কেতিয়াবা চাওঁ নহয়, টীম বনায়, হয়নে? ভিলেইনে টীম বনায় বা আমাৰ হিৰো টীম বনায়। হিৰোই সাধাৰণতে ইমান টীমৰ দৰকাৰ নহয়, ভিলেইনে টীম বনায়। ভিলেইন নিজে শক্তিশালী থাকিলেও তথাপি কি কৰে, আৰু টীমত মেম্বাৰ লৈ লয়, বহুতো সৰু সৰু কম শক্তিশালী হ'লেও এইবিলাক মেম্বাৰ গোটাই লয়। কিয় জানা? শক্তি বৃদ্ধি কৰাৰ কাৰণে। বহুতো যেতিয়া একেলগ হ'ব না, তেতিয়া শক্তি বৃদ্ধি হ'ব। আৰু এটা কথা জানা ন, যে ভিলেইনে কি কয় এই অন্যান্য সদস্যবোৰক, টীমৰ অন্যান্য সদস্যবোৰক কয় কি, যে তোমালোকৰ গাত যদি কোনোবাই টাচ কৰে, বাহিৰৰ কোনোবাই যদি তোমালোকক মাৰে, তেতিয়াহ'লে মোক আহি ক'বা, তেতিয়া মোক মাৰা বুলি ধৰি ল'ম, তেতিয়া মোক এটেক কৰা বুলি ধৰি ল'ম। আৰু তেতিয়া যাক টাচ কৰিছে তেওঁক বিভিন্ন প্ৰকাৰে আমি সহায় কৰিম, অৰ্থাৎ কাউণ্টাৰ এটেক কৰিম, হয় নহয়? তো এই নেটৰ ক্ষেত্ৰতো এই দুটা পইণ্ট আছিলে। আমেৰিকাই মূলতঃ এইটো বুদ্ধি কৰিছিলতো, এই দুটা পইণ্টেৰে সকলোকে বান্ধি ৰাখিব বিচাৰিছিল। এক নম্বৰ ঘোষণা পত্ৰৰ এক নম্বৰ দফা আছিলে, গুৰুত্বপূৰ্ণ এটা দফা আছিলে কি, যে নেটোৰ সদস্যভুক্ত যিকোনো এখন ৰাষ্ট্ৰক যদি অন্য বাহিৰা ৰাষ্ট্ৰই আক্ৰমণ কৰে, তেতিয়াহ'লে প্ৰত্যেকখন ৰাষ্ট্ৰকে আক্ৰমণ কৰা বুলি ধৰি লোৱা হ'ব। এইটো ধৰি লোৱা হ'ব যে নেটোৰ সদস্যভুক্ত প্ৰতিখন ৰাষ্ট্ৰক আক্ৰমণ কৰিছে। ঠিক আছে, দুই নম্বৰ দফাত কি আছিলে, যে যি আক্ৰান্ত হ'ল, যি ৰাষ্ট্ৰক এটেক কৰিলে, যি ক্ষতিগ্ৰস্ত হ'ল, সেই ৰাষ্ট্ৰখনক সকলো ৰাষ্ট্ৰই, মানে অৰ্থাৎ নেটোৰ সদস্যভুক্ত সকলো ৰাষ্ট্ৰই বিভিন্ন প্ৰকাৰে সহায় কৰিব, ধনে জনে অস্ত্ৰই অৰ্থই সহায় কৰিব, টকা পইচা অস্ত্ৰৰে সৈন্যৰে সহায় কৰিব। ঠিক আছে, এই দুটা গুৰুত্বপূৰ্ণ পইণ্টৰ বাবে, দফা যি গুৰুত্বপূৰ্ণ পইণ্ট আছিলে, সেই দুটাৰ কাৰণে অন্যান্য ৰাষ্ট্ৰবিলাকে আমেৰিকাৰ লগত থাকিবলৈ ইচ্ছা প্ৰকাশ কৰিছিলে, নেটোৰ সদস্যভুক্ত হৈ থাকিবলৈ ইচ্ছা প্ৰকাশ কৰিছিলে। তো এইবাৰ ছোভিয়েট ইউনিয়নেও ভাবিলে যে আমি আৰু এনেকৈ বহি থাকিলেতো নচলিব, আমেৰিকাইতো অলৰেডি নেটো বনালে, তেওঁলোকৰ শক্তি বৃদ্ধি হ'ল, ছোভিয়েট ইউনিয়নে ভাবিলে যে আমিও এটা কিবা এটা কৰোঁ। সেইকাৰণে 1955 চনত ছোভিয়েট ইউনিয়নেও কি কৰিলে, লগৰবিলাকক লৈ পেলাই, এই যে পূব ইউৰোপৰ ৰাষ্ট্ৰবিলাক আছিলে নহয়, সেই লগৰবিলাকক লৈ পেলাই তেওঁলোকে কি কৰিলে, ৱাৰ্ছ' চুক্তি কৰিলে, ৱাৰ্ছ' পেক্ট। কিমান চনত? 1955, মনত থাকিব, ছোভিয়েট ইউনিয়নৰ নেতৃত্বত কি কৰিলে, ৱাৰ্ছ' চুক্তি কৰিলে। ঠিক আছে, আচ্ছা, তাত ছোভিয়েট ইউনিয়নৰ লগত থকা ৰাষ্ট্ৰবোৰে ছিগনেচাৰ কৰিলে। ঠিক আছে, মনত থাকিব, আকৌ কৈছোঁ যে আমেৰিকাৰ নেতৃত্বত কি গঠন কৰিলে, নেটো 1949, আৰু ছোভিয়েট ইউনিয়নৰ নেতৃত্বত কি গঠন কৰিলে, ৱাৰ্ছ' চুক্তি কৰিলে। এইদৰে দুটা শক্তি শিবিৰত ভাগ হৈ গ'ল, আমেৰিকাৰ নেতৃত্বত এটা পশ্চিমৰ শক্তিগোষ্ঠী আৰু ছোভিয়েট ইউনিয়নৰ নেতৃত্বত এটা পূবৰ শক্তিগোষ্ঠী, এই দুটা শক্তিগোষ্ঠীত ভাগ হৈ গ'ল। থাকিব মনত? আচ্ছা, মাত্ৰ ইউৰোপতেই এই বিভাজনটো ক্ষেন্ত থকা নাছিল, যে মাত্ৰ ইউৰোপতেই হৈছিল, ইউৰোপ মহাদেশতেই যে মাত্ৰ এই শক্তিত বিভাজন হৈছিল এইটো নহয়, অন্যান্য দেশতো, এছিয়াতো, আফ্ৰিকাতো ইয়াৰ প্ৰভাৱ পৰিছিল। আমেৰিকা যুক্তৰাষ্ট্ৰই কি কৰিছিল জানা? নিজৰ শক্তি বৃদ্ধিৰ কাৰণে আমেৰিকা যুক্তৰাষ্ট্ৰই ছিয়াটো নামৰ, এছিয়া মহাদেশত আহি এটা ছিয়াটো নামৰ সংগঠন কৰিছিল, ছাউথ ইষ্ট এছিয়ান ট্ৰিটি অৰ্গেনাইজেশ্যন, ছিয়াটো, SEATO, মনত থাকিব। এই এব্ৰিভিয়েশ্যনবিলাকৰ কাৰণে মোৰ আগৰ ভিডিঅ'টো চাই ল'বা, তাতে এব্ৰিভিয়েশ্যন দিয়া আছে, এব্ৰিভিয়েশ্যনৰ ফুল ফৰ্ম, এইবিলাক প্ৰায়েই প্ৰত্যেক বছৰে এটাকৈ আহিয়েই থাকে। ছিয়াটো নামৰ এটা ছাউথ ইষ্ট এছিয়ান ট্ৰিটি অৰ্গেনাইজেশ্যন, অৰ্থাৎ দক্ষিণ পূব এছিয়াৰ, অৰ্থাৎ এছিয়া মহাদেশত আহি গ'ল, দক্ষিণ পূব এছিয়াৰ কিছু ৰাষ্ট্ৰক লৈ পেলাই, আমেৰিকাৰ যি গ্ৰুপত আছে, আমেৰিকাৰ ফেভাৰত আছে, তেওঁলোকক লৈ পেলাই এটা ছিয়াটো নামৰ এটা অৰ্গেনাইজেশ্যন কৰিলে।
তারপিছত তার লগে লগে আৰু এটা কৰিলে সেন্ট্রেল ট্রিটি অর্গানাইজেশন সি ই এন টি ও এইটোৰ এব্রিভিয়েশন ফুল ফর্ম হৈছে সেন্ট্রেল ট্রিটি অর্গানাইজেশন এইটো মধ্য এশিয়াত কৰিলে হ্যাঁ ঠিক আছে তো এইদৰে শক্তি শিবিৰত প্ৰায় গোটেই বিশ্বটো ভাগ হৈ গ'ল এই এইখিনিকে কোৱা হৈছিলে আমাৰ পাঠ অনুযায়ী যে দুটা শক্তি শিবিৰৰ উত্থান মনত থাকিব দুটা শক্তি শিবিৰৰ উত্থান এটা হৈছে আমেৰিকাৰ নেতৃত্বত পশ্চিমৰ শক্তিগোষ্ঠী আৰু এটা হৈছে ছোভিয়েট ইউনিয়নৰ নেতৃত্বত পূবৰ শক্তিগোষ্ঠী মনত থাকিব আচ্ছা আশা কৰিছোঁ যে এইখিনি তোমালোকৰ বুজি পোৱাত কিছু সহায়ক হওক আৰু অন্যান্য ভিডিঅ'ৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা শ্বেয়াৰ কৰিবা কমেণ্ট কৰিবা থেংক ইউ